মজা ফাটকে ইয়াতে নিজানত খাই ভাল লাগিছে গাইজ টু আনাদার ব্লগ সো আজি আকৌ এতিয়া নগালে যাওঁ জামহকুলে দেখাইছোঁ নগাঁও টাউনলৈ যাওঁ দেখাম চ' নগাঁও টাউন মই আজিলৈকে আহি পোৱা নাই চাওঁগৈ কি আছে কি নাই আৰু বিশেষকৈ মই চিনি নাপাওঁ মোৰ লগৰ এটা আছে অকণমান নগাঁওখন চিনি পায় দেখাম কি কি আছে চাবলগীয়া তেনেকৈ একো নাই কিন্তু কি কি মই ইমান ভালকৈ চিনি নাপাওঁ মইতো থকা ইয়াত বেছি দিন হোৱা নাই চ' যিহেতু ইয়াত পঢ়ি আছে সেইটো কাৰণে তাৰ ৰুমলৈ যাওঁ কাম দুটামান আছে আৰু লগতে কাৰণগলাত যাওঁগৈ আজাদ বতৰো খুব ডাৱৰীয়া কৈছে ৰ'দ চ'ত নাই দিয়া দেখাৰ কাৰণে সোনকালে সোনকালে টাউনখন গৈ চাওঁ আজি ভিডিঅ'টো সোনকালে সোনকালে আৰম্ভ কৰোঁ চব ভিডিঅ'টো চাই থাকিবা শেষলৈকে চব বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি বৰ্তমান টাউন আহিলোঁ এতিয়া টাউনখনতো ভালেই লাগিছে মইতো ফাৰ্ষ্ট টাইম আহিছোঁ টাউনলৈ আৰু এতিয়া বৰ্তমান দোকান দোকান বনাই গৈ আছে টাউন হৈ গৈ আছে লাহে লাহে আমি এতিয়া পালোহি নগাঁও কমাৰ্চ কলেজ বাহিৰে বাহিৰে ভালেই লাগিছে ভিতৰত সোমাব নোৱাৰোঁ এতিয়া বাহিৰে বাহিৰে দেখাইছোঁ আপোনাৰ সকলোকে মোৰ টাউন শুনি গৈ আছে আৰু নগাঁওখন এখন দেখিছা যে ট্ৰেইনখন বনাই আছে এতিয়ালৈকে বৰ্তমান হোৱা নাই আৰু নেক্সট টাইম আহিম তেতিয়া বনাই হৈ যাব তেতিয়া আকৌ সোমাম ইয়াত আহিম ইয়াত মানে বৰ্তমান ট্ৰেইন যিখন বনাই আছে এতিয়া বহুতে ডেভেলপমেণ্ট হৈছে ভাল লাগিছে ট্ৰেইনখন আৰু ইয়াত বিশালো আছে এখন বিশাল মাৰ্কেট চবকৈ সোমাম ইয়াত বিশালত বৰ্তমান এতিয়া কাম দুটামান আছে আগত ঘূৰি আহোঁগৈ তাৰপিছত বিশালত সোমাম এতিয়া বৰ্তমান আমাৰ নিজৰ কামটো কৰি ল'ম তাৰপিছত চব এতিয়া আমি লগৰটো ৰুম পালোহি অকণমান পিছত ওলাই যাম কাৰণ ইয়াত কাম দুটামান আছে লগৰটো ইয়াত মানে নগাঁত পঢ়ি আছে তাৰ কাম আছে ৰুমত ৰুমত কামটো শেষ কৰি আপোনাৰ সকলোকে টাউনলৈ লৈ যাম টাউনত গৈ কি কি আছে কি কি নাই চামগৈ টাউনখন মোৰ টাউনখন বেছি ঘূৰি পোৱা নাই নাজানো চিনি নাপাওঁ কি কি আছে আপোনাৰ সকলোকে দেখুৱাম এতিয়া টাউনখন খুব ডেভেলপমেণ্ট হৈছে ক'ৰবাত ক'ৰবাত শ্বপিং মল ওলাইছে খুব আৰু লগতে মই বিশালত সোমাম বিশালত কিবা লওঁগৈ পিছত অকণমান দেৰি পিছত দেখুৱাম আপোনাৰ সকলোকে কোনো নাযাব ৱেইট কৰক কামটো কৰি লওঁ সোনকালে সোনকালে তাৰপিছত টাউনলৈ গৈ আছোঁ আজিকালি টাউনখনো টাউন কিছুমান যেতিয়া চবেই থাকে ডেভেলপমেণ্ট হৈছে আৰু এতিয়া ইয়াতো ডেভেলপমেণ্ট হৈ আছে লগতে শ্বপিং মল বনাই বনাই আছে জেগা চাই আৰু বিশেষকৈ নগাঁও তেনেকৈ অহা নহয় আৰু বৰ্তমান মই বাইকত আহি পোৱা নাই আজিলৈকে আৰু আপোনালোকে বাইকত আহিছিলোঁ দেখিলে কেনেকুৱা ভাল লাগিলে আৰু সেইটো কাৰণে আৰু বেলেগ ৰাইড কৰিবলৈ যাম এতিয়াও নহয় আৰু অকণমান দিন গৈ লওক কাৰণ মোৰ ৰাইড কৰিবলৈ আৰু বহুতখিনি জেগা আছে চাবলৈ গাইজ ফাইনেলি আমাৰ কাম হৈ গ'ল পিছপিনে বেগবোৰ দেখিছা ইমান ভাৰী বেগ লৈ আছোঁ এইকেইটা বেগকেইটা আগত থৈ আহোঁগৈ আৰু তাৰপিছত আমি টাউনখন চাবলৈ আহিম আৰু বিশাললৈ সোমাম সকলো ক'ত ক'ত সোমাম চাগে চামগৈ টাউনখন ইমান ভালকৈ দেখাওঁ এতিয়ালৈকে কি কি আছে চাওঁগৈ খালি ভাৰী বেগ লৈ ফুৰিব নোৱাৰি ন সেইটো কাৰণে থৈ আহোঁগৈ তাৰপিছত কি কৰিম লাষ্টত এণ্ডিঙত এটা ভাল বস্তু দেখাম দলংখন দেখাম দলংখন অকণ লটি গতি মানে মানে ভঙা টাইপৰ অকণমান হিলডুল কৰি থাকে তাত গৈ উঠিম এণ্ডিঙত চাই থাকিব ক'তো নাযাব ৱেইট কৰক আগত বেগকেইটাত থৈ আহোঁগৈ তাৰপিছত সকলো আপোনাক দেখুৱাম নগাঁওখন এতিয়া আমাৰ বেগ চেগ থৈ হৈ গ'ল বেগ এটা লৈ আহিছোঁ কাৰণ বস্তু ল'ম যে সেইকাৰণে ইটো বেগ খালী কৰি থৈ আহিছোঁ এইটো বেগ লৈ আহিছোঁ আৰু এতিয়া আমি ভিতৰলৈ ভি মাৰ্ট বুলি হয় ভি মাৰ্টলৈ গৈ আছোঁ মানে যদি কিবা কিনো চাওঁ ভিতৰত সোমাই গৈ তাৰপিছত আৰু ক'ত ক'ত যাওঁ সকলো দেখুৱাম চাই লওক সকলোৱে আজি বতৰটো খুবেই ভালেই ৰ'দ ইমান নাই ডাঠ বতৰ কৰিছে সেইকাৰণে ভাল লাগিছে ডাঠ বতৰ কৰাৰ কাৰণে
তাহলে সাথে আমি পাই গলো ভি মার্কেট কে আমি হুমাঙ্গে বলো এয়া হল ভি মার্ক তে আমি হুমাঙ্গে ভিতরলে সাউ কি আছে ভি মার্ট কাপড় ভাল বলি কয় আমি তেনকে সাউগে এখানে ভিতরলে হুমাঙ্গে কি আছে নি নাই তো লংগে সাউ আপন সকলকে দেখাম ভি মার্ট ভিতর কোনকা এ আমার স্ক্রিনিং কইছে সেন্ডাসলে সেন্ডাসলে মনে আজি কি কোনা একা প্রভাবে এনেকা হয়েছে উপায় নাই সো আমি ভয়েস ওপরে যাও ভয়েসটা ওপরে আছে তাকে দেখি বা যদি কিনব পাও কিনিম ওপরে আছে না ভয়েসটা এইটো বিমা তো এইটো জেন্টস এরিয়া হয় তো কাপড় সঙ্গে কারণে আহি আহি এটা পছন্দ হয়েছিল তথাপিও সেইটো লব পারো আমার বাকি সার্ভেটো ভালো লাগছে তবে সোমাইছোঁ যেতিয়া কিবা এটা লৈ যাম কাপোৰ এইটো কাপোৰ ভাল লাগিছে চাওঁ কি কিনো দেখুৱাম আপোনাক কি কিনিলোঁ কি কিনো নাই নাই চাই লওঁ গোটেইটো মাৰ্কেটটো ঘূৰি চাওঁ ক'লৈও যাওঁ কিবা খোৱা বস্তু ল'বলৈ মন এটা আছে লৈ যাওঁ বজাৰ কৰি হৈ গ'ল নাই নাই হোৱা তেনেকৈ এতিয়া চাউল দুটা ল'লোঁ এতিয়া বিলিং কৰিলে বিলিং কৰাৰ পিছত বেলেগ বিশাললৈ যাওঁ বিশালত ধেৰ কিবা কিবি ল'ব আছে খোৱা বস্তু ইয়াত খোৱা বস্তু তেনেকৈ নাই অকল কাপোৰৰ বজাৰ ইয়াত আছে চ' বিশালত গৈ দেখোন ব'লক বিলিং কৰি লওঁ আগত মাৰ্কেটৰ পৰা এতিয়া ওলাই আহিলোঁ মাৰ্কেটৰ পৰা দেখিছে চাৰ্টটা ল'লোঁ পচন্দ লাগিলে এতিয়া যাওঁ বিশাললৈ যাওঁ বিশালত চাওঁগৈ আৰু কিবা কিবি ল'ব পাৰোঁ এতিয়া ইয়াত আহিলোঁ যেতিয়া এটা কিবা এটা লৈ গ'লোঁ সেইকাৰণে তালে যাওঁ তাত কিনিব পাওঁ কিবা যদি আছে তালে যাওঁ এতিয়া সোনকালে সোনকালে তাৰপিছত আৰু বেলেগ এটা জেগালৈ যাম ব'লক বিশাললৈ ভিটো মাৰ্কেটটো তাৰপৰা যদি কেতিয়াবা ভাল লাগিলে কিনি আহিলোঁ এতিয়া এতিয়া বিশাললৈ কিনি আহোঁগৈ চাওঁ সোমাই পিনে কি কিনো যদি পচন্দ হয় কিবা কিনি লৈ যাম আহিছোঁ এতিয়া সোমাইছোঁ নগাঁও আহিছোঁ এতিয়া চাওঁগৈ সোমাই চাওঁ ভিতৰত ভিতৰত এইটো বেগ এটা থ'ব লাগিব তেনেকৈ বিশাললৈ তলতটো লেডিজ এৰিয়া আছে এতিয়া জেন্টছ এৰিয়া ভিতৰ ওপৰলৈ যাওঁ ওপৰলৈ জেন্টছ এৰিয়া আছে তাৰপিছত কিবা খোৱা বস্তু চবজি নিয়ম পাওঁ দেখাম তাকে বলকি ইয়াৰ পৰা ওলালোহি এতিয়া ওলাই পিনি আমি ডমিনেলছলৈ যাম ডমিনেলছ কোনখিনি আছে মই ভালকৈ চিন্তা মই লগতে লৈ যাব বহুত ভোক লাগিছে চ' ডমিনেলছত যাওঁ সোনকালে সোনকালে তাত গৈ সোমাওঁগৈ ভোক লাগিছে বহুত দিন ডমিনেলছত সোমোৱা নাই তাকে যাওঁ নগাঁৱত যে ডমিনেলছ আছে খালি চাই তাকে সোমাওঁগৈ কেনেকুৱা লাগে চবৰে ডমিনেলছখন বেলেগ বেলেগ ন সেইকাৰণে চাওঁগৈ কেনেকুৱা এখন চাইকেল দেখিছে আছে খুব ভাল লাগিছে চলাই কেইটা ইমান ডাঙৰ আৰু চলাই খুব ভাল লাগিব আৰু শিলগুটি ৰাস্তাটো আৰু ভাল লাগিব চাইকেলখন ভাল লাগিছে চাইকেলটো চকাই কেইটা ইমান ডাঙৰ ডাঙৰ ইপাৰ আমি পালোহি ডমিনো বুলি অৰ্ডাৰ দিলোঁ এতিয়া অৰ্ডাৰ আমাৰ ফোনৰ নম্বৰত আছে চাগে অৰ্ডাৰটো এতিয়া লগতে মই ৰখি আছোঁ অৰ্ডাৰৰ কাৰণে ডাঙৰ ডাঙৰ বুলি বেছি দিছে কি হওক এখন আৰম্ভ কৰে এক কৰোঁ আৰু মানে বহুত দিনত খোৱা হৈছে কাৰণ প্ৰথম আগতে গুৱাহাটীতে খোৱা এতিয়া বৰ্তমান তেনেকৈ লকডাউন গুৱাহাটী যোৱা নাই আৰু ইয়াতে নগাঁও প্ৰথম আহিছোঁ ইয়াতে নবীনটো গম পোৱা নাছিলোঁ এতিয়া আছে খাবলৈ আহিছোঁ চ' সেইখন মানে সকলোকে থাকে বহুত দিনত খোৱা যায় কি হয় গোটেইটো শেষ কৰিব পাৰোঁ ন সকলো চাব নম্বৰত আমাৰ অৰ্ডাৰ আছে এতিয়াহে ৱেইট কৰিছোঁ ৱেইট কৰিব লাগিব কিমান দেৰি হয় 1 hour later ছয় ইমান দেৰিলৈকে অহা নাই ৰখিছোঁ তো আমাৰ 17 নম্বৰত অৰ্ডাৰ পৰিছে চ' তাকে পানীকে খাই কেতিয়া যে আহিব আমাৰ অৰ্ডাৰটো বেদলা ইয়াত খাব নোৱাৰোঁ খাবলৈ আজি বন্ধ কৰাৰ কাৰণে
So, aku lakukan.